নমস্কাৰ আজি আমি ক্লাস 9 মেথছৰ প্ৰথমটো এতিয়া সংখ্যা প্ৰণালী কৰিম তো ফাৰ্ষ্টটো এতিয়া সংখ্যা মানে কি গণনা বা হিসাব কৰিবলৈ ব্যৱহাৰ হোৱা চিন বা প্ৰতীক যেনে 2 3 4 2 3 4 যিকোনো এটা 1 2 3 4 5 যিমানলৈকে আমি গণনা বা হিসাব কৰিব পাৰো সেই সকলোবোৰকে সংখ্যা বুলি কয় তাৰ পিছত আছে আমাৰ সংখ্যাৰ শ্ৰেণী বিভাজন এতিয়া আমি সংখ্যাবোৰক কিছুমান শ্ৰেণীত ভাগ কৰা হৈছে তাৰে প্ৰথমটো ভাগ হৈছে স্বাভাৱিক সংখ্যা কোনবোৰ যোনবোৰ সংখ্যা আমি 1 ৰ পৰা ষ্টাৰ্ট কৰো যেনেকৈ 1 2 3 4 5 এনেকৈ ডট অসীম তো 1 ৰ পৰা আমি যিমান যাব পাৰো সেই যিমানলৈকে আমি হিসাব কৰিব পাৰো অসীম মানে এটা আমাৰ সীমা নাই আমি যিমানলৈকে যাব পাৰো সেই প্ৰত্যেকটো সংখ্যাক আমি স্বাভাৱিক সংখ্যা বুলি কম তাৰ পিছত আছে আমাৰ পূৰ্ণ সংখ্যা অৰবা স্বাভাৱিক সংখ্যাক আমি ইংলিছৰ কেপিটেল N ৰে চিনাক্ত কৰো তাৰপিছত আছে এটা পূৰ্ণ সংখ্যাক আমি ইংলিছৰ কেপিটেল W ৰে চিনাক্ত কৰো আৰু পূৰ্ণ সংখ্যাবোৰ হ'ল যিবোৰ সংখ্যা আমি 0 ৰ পৰা ষ্টাৰ্ট কৰো পূৰ্ণ সংখ্যাবোৰত স্বাভাৱিক সংখ্যাত আমি 1 ৰ পৰা ষ্টাৰ্ট কৰিছিলো আৰু পূৰ্ণ সংখ্যাত আমি 0 ৰ পৰা ষ্টাৰ্ট কৰিম ইয়াত যেনেকৈ 0 1 2 3 4 5 অসীমলৈকে আছে সেই সংখ্যাবোৰক আমি পূৰ্ণ সংখ্যা বুলি কম তাৰ পিছত আছে আমাৰ অখণ্ড সংখ্যাক আমি ইংলিছৰ Z আখৰেৰে চিনাক্ত কৰো অখণ্ড সংখ্যাত আমাৰ দুটা থাকে এটা ঋণাত্মক সংখ্যা থাকে আৰু ধনাত্মক সংখ্যা থাকে এই ঋণাত্মক আৰু ধনাত্মক সংখ্যা দুইকিটাক মিলাইকে আমি অখণ্ড সংখ্যা বুলি কওঁ ইয়াত যেনেকৈ আছে মাইনাছ ইনফিনিটি এইটোক আমি ইনফিনিটি বুলি কওঁ আৰু অসমীয়াত অসীম বুলি কোৱা হয় তো মাইনাছ ইনফিনিটি -3 -2 -1 আৰু মাজত থাকে আমাৰ 0 তাৰ পিছত আকৌ ধনাত্মক সংখ্যাবোৰ আহে 1 2 3 4 অসীম তো এতিয়া ঋণাত্মক সংখ্যা কোনবোৰক যিবোৰ সংখ্যাৰ আগত মাইনাছ চিন থাকে সেইবোৰক আমি ঋণাত্মক বুলি কওঁ আৰু ধনাত্মকবোৰ হ'ল যিবোৰ সংখ্যা পজিটিভ থাকে সেইবোৰক আমি ধনাত্মক সংখ্যা বুলি কওঁ আৰু 0টো ঋণাত্মকো নহয় ধনাত্মকো নহয় এটো এটা নিউট্ৰেল তাৰ পিছত আছে আমাৰ পৰিমেয় সংখ্যা যিবোৰ সংখ্যাক p/q ৰূপত প্ৰকাশ কৰিব পাৰি সেইবোৰক পৰিমেয় সংখ্যা বুলি কোৱা হয় কিন্তু ইয়াতে q is not equal 0 মানে q টো 0 হ'ব নোৱাৰে তো এটা পৰিমেয় সংখ্যাবোৰ কি ভগ্নাংশ সংখ্যাবোৰক আমি পৰিমেয় সংখ্যা বুলি কওঁ যেনেকৈ ইয়াতে p/q আছে p টো ওপৰটো কোৱা হয় আৰু q টো তলটো কোৱা হয় যেনেকৈ 5/7 ইয়াতে কি লিখা আছিল যত q is not equal 0 ইয়াতে যেনেকৈ q টো 0 নাই তো q টো আমি 0 দিব নালাগিব ইয়াত যেনেকৈ 7 আছে 3 আছে 2 আছে গতিকে q টো আমি 0 লিখিব নোৱাৰো এই ভগ্নাংশ সংখ্যাবোৰক আমি পৰিমেয় সংখ্যা বুলি কম তাৰ পিছত আছে অপৰিমেয় সংখ্যাটো হ'ল পৰিমেয় সংখ্যাৰ অপোজিট অপৰিমেয় সংখ্যা কোনবোৰ যিবোৰ সংখ্যাক p/q ৰূপত প্ৰকাশ কৰিব নোৱাৰে সেইবোৰক অপৰিমেয় সংখ্যা বুলি কোৱা হয় যেনেকৈ √3 √2 √5 এই সংখ্যাবোৰক আমি p/q ভগ্নাংশত লিখিব নোৱাৰো এই সংখ্যাবোৰক আমি অপৰিমেয় সংখ্যা বুলি কওঁ মানে 1.1 ৰ ফাৰ্স্ট কোৱেশ্চনটো কৰিম ফাৰ্স্ট কোৱেশ্চনটো কি দিছে শূন্যটো পৰিমেয় সংখ্যা হয়নে ইয়াক p/q আৰ্হিত প্ৰকাশ কৰিব পাৰিনে ইয়াত p/q অখণ্ড সংখ্যা আৰু q is not equal 0 তো এইটোক আমি কেনেকৈ কৰিম তো প্ৰশ্নটোত কৈছে যে p/q অখণ্ড সংখ্যা আৰু q is not equal 0 আমি অলপ আগতে চাইছিলো অখণ্ড সংখ্যা মানে কি অখণ্ড সংখ্যা মানে আছিল এই ঋণাত্মক আৰু ধনাত্মক এই দুইটা সংখ্যাকে আমি অখণ্ড সংখ্যা বুলি কওঁ আৰু পৰিমেয় সংখ্যা কোনবোৰ আছিল যিবোৰ সংখ্যাক p/q ৰূপত প্ৰকাশ কৰিব পাৰি সেইবোৰক আমি পৰিমেয় সংখ্যা বুলি কওঁ যত q is not equal 0 q is not equal 0 মানে কি q টো কোনটো বুজায় তলৰটো বুজায় মানে তলৰটো আমি 0 লিখিব নোৱাৰো কিন্তু ওপৰটো যিকোনো হ'ব পাৰে ওপৰটো আমি 0 হ'ব পাৰে আমি অকল তলৰটোতে 0 লিখিব নোৱাৰো গতিকে আমি ইয়াক কেনেকৈ লিখিব পাৰিম কোৱেশ্চন নম্বৰ 1 সমাধান শূন্যটো পৰিমেয় সংখ্যা হয় ইয়াৰ p/q আৰ্হি হ'ল 0/1 কাৰণ কিয় তাতে লিখা আছে যে যত q is not equal 0 q is not equal 0 মানে কি আমি তলৰটোক আমি 0 লিখিব নোৱাৰো কিন্তু ওপৰত আমি 0 লিখিব পাৰো গতিকে ইয়াৰ p/q আৰ্হিটো হ'ব এনেকৈ এতিয়া কোৱেশ্চন নম্বৰ 2 টোত কি দিয়া আছে 3 আৰু 4 ৰ মাজত থকা 6টা পৰিমেয় সংখ্যা উলিওৱা তো এইটোক আমি কেনেকৈ কৰিম তো আমি প্ৰথমে লিখি লম যিহেতু 3 আৰু 4 ৰ মাজত 6টা পৰিমেয় সংখ্যা উলাব লাগে গতিকে 3 আৰু 4ক 6 + 1 7 হৰযুক্ত পৰিমেয় সংখ্যাত লিখিব লাগিব 6 + 1 কিয় কৰিছো কাৰণ প্ৰশ্নটোক আমাক 6টা পৰিমেয় সংখ্যা উলাব দিছে 6টা উলাব দিছে কাৰণে আমি 6 ৰ লগত 1 এটা যোগ কৰি আমি 7 কৰি লৈছো যদি আমাৰ 5টা উলাব দিলে হয় তেতিয়া আমি 5 ৰ লগত 1 এটা যোগ কৰিলে হয় 6 কৰি ললো হয় গতিকে 6টা উলাব দিছে কাৰণে আমি 6 ৰ লগত 1 এটা যোগ কৰি 7 কৰি লৈছো তো 6 + 1 হৰযুক্ত পৰিমেয় সংখ্যাত লিখিব লাগিব এতিয়া আমি ইয়াক কেনেকৈ কৰিম এতেকে 3 আৰু 4 ৰ মাজত কৈছিল গতিকে
তিনিৰ তলত একো নাই মানে কি থাকে এক এটা থাকে গতিকে আমি একটো লিখি লম এতিয়া মই কি কৈছিলো 6 + 1 7 হৰযুক্ত গতিকে আমি এক 7 এৰে পূৰণ কৰিম তো তলৰটো যদি আমি 7 এৰে পূৰণ কৰিছো ওপৰটো হে 7 এৰে পূৰণ কৰিব লাগিব গতিকে ওপৰটোক আমি 7 এৰে পূৰণ কৰিছো কিমান পালো 21/7 হে সেম আমি 4 লগতো কৰিম 4ৰ তলত একো নাই মানে কি আছে এক এটা আছে একটো লিখি লম ইয়াকো আমি 7 এৰে পূৰণ কৰিম তলৰটো যেহেতু 7 এৰে পূৰণ কৰিছো ওপৰটো 7 এৰে পূৰণ কৰিব লাগিব এটোক আমি পাম 28/7 এতিয়া আমাক কি কৈছিল 3 আৰু 4 ৰ মাজত থকা 6টা পৰিমেয় সংখ্যা গতিকে আমি এক কেনেকৈ লিখিম এতিয়া এতেকে 3 আৰু 4 ৰ মাজত থকা 6টা পৰিমেয় সংখ্যা হ'ল ইয়াত আমি কি পাইছিলো সো ইয়াতে পাইছিলো আমি 21/7 আৰু 28/7 গতিকে আমি এই মাজৰ সংখ্যাবোৰ লিখিব লাগিব 21/7 টোক আমি লিখিব নোৱাৰো আৰু 28/7 টোক লিখিব নোৱাৰো ইহতৰ মাজৰ সংখ্যা কি হ'ব 22/7 23/7 24/7 25/7 26/7 আৰু 27/7 ইয়াতে 6টা সংখ্যা আছে 1 2 3 4 5 6 গতিকে 3 আৰু 4 ৰ মাজত থকা 6টা পৰিমেয় সংখ্যা হ'ল এইকেইটা এটা কোৱেশ্চন নম্বৰ 3 ত আছে 3/5 আৰু 4/5 ৰ মাজত থকা 5টা পৰিমেয় সংখ্যা উলিয়াবা এই আগৰটো নিচিনা একে ইয়াতে খালি সংখ্যাকেইটা আমাৰ বদলাই দিছে তো আমি ইয়াক কেনেকৈ কৰিম হে আগৰ নিচিনা আমি 3/5 লিখি লম তো এতিয়া আমি আগৰটোত কি কৰিছিলো 6টা পৰিমেয় সংখ্যা ওলাব দিছিল কাৰণে 6 + 1 7 হৰযুক্ত কৰিছিলো তো ইয়াতে আমাৰ 5টা পৰিমেয় সংখ্যা ওলাব দিছে গতিকে আমাক 5 + 1 6 গতিকে আমি কি কৰিম তলটোক আমি 6 এৰে পূৰণ কৰিম তো 3/5 পূৰণ 6 যেহেতু তলৰটোক 6 এৰে পূৰণ কৰিছো ওপৰটোক সেই সেম সংখ্যাৰে পূৰণ কৰিব লাগে গতিকে এইটো আমি কিমান পাম 18/30 আৰু এটা সংখ্যা কি দিছিল আমাক 4/5 4/5 টোক আমি সেম হেনেকৈ কৰিম 5 * 6 4 * 6 24/30 তো হে আগৰটো নিচিনাই তো 5 হয় তো আগৰটো নিচিনা আমি এটা লিখি দিম কি সংখ্যা পালো আমি 19/30 20/30 21/30 22/30 আৰু 23/30 আমাক 5টা পৰিমেয় সংখ্যা ওলাব দিছিল গতিকে 3/5 আৰু 4/5 ৰ মাজত থকা 5টা পৰিমেয় সংখ্যা হ'ল 19/30 20/30 21/30 22/30 আৰু 23/30 এটা কোৱেশ্চন নম্বৰ 4 টো চোৱা কোৱেশ্চন নম্বৰ 4 ত কি দিছে তলৰ উক্তিসমূহ সঁচানে মিছা লিখা উত্তৰসমূহৰ সমৰ্থনৰ যুক্তি উল্লেখ কৰিবা তো কোৱেশ্চন 1 টো দিছে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা তো আমাক সুধিছে যে স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা তো ইয়াতে চোৱা স্বাভাৱিক সংখ্যা কোনবোৰ আছিল স্বাভাৱিক সংখ্যাবোৰ আছিল 1 2 3 4 5 অসীমলৈকে আৰু পূৰ্ণ সংখ্যা ক'ৰ আছিল 0 পৰা ষ্টাৰ্ট হৈছিল গতিকে স্বাভাৱিক সংখ্যাবোৰ পূৰ্ণ সংখ্যা হয় নে নহয় কাৰণ ইয়াতে এইখিনি 1 ৰ পৰা আছে তো 1 ৰ পৰা পূৰ্ণ সংখ্যাৰ ভিতৰত আছে গতিকে স্বাভাৱিক সংখ্যাবোৰ পূৰ্ণ সংখ্যা হ'ব তো এতিয়া এটা কোৱেশ্চন নম্বৰ 2 টোত কি দিছে প্ৰতিটো অখণ্ড সংখ্যা এটা পূৰ্ণ সংখ্যা তো এতিয়া অখণ্ড সংখ্যাবোৰ কি আছিল অখণ্ড সংখ্যাবোৰ চোৱা -ইনফিনিটিৰ পৰা পজিটিভ ইনফিনিটিলৈকে গৈছে আৰু পূৰ্ণ সংখ্যাবোৰ কি আছিল 0 1 2 3 4 5 ইনফিনিটি গতিকে পূৰ্ণ সংখ্যা কোনবোৰ পূৰ্ণ সংখ্যাবোৰ হ'ল এইখিনিৰ পৰা কিন্তু নেগেটিভ খিনিও আছে গতিকে অখণ্ড সংখ্যাবোৰ পূৰ্ণ সংখ্যা নহয় কিন্তু এই পূৰ্ণ সংখ্যাবোৰ অখণ্ড সংখ্যা হয় 3 নম্বৰটো চোৱা 3 নম্বৰটোত কি কৈছে প্ৰতিটো পৰিমেয় সংখ্যাই এটা পূৰ্ণ সংখ্যা পৰিমেয় সংখ্যা কোনবোৰ আছিল পৰিমেয় সংখ্যাবোৰ হ'ল যিবোৰ সংখ্যাক আমি p/q ৰূপত প্ৰকাশ কৰিব পাৰো সেইবোৰক আমি পৰিমেয় সংখ্যা বুলি কওঁ যেনেকৈ এটা ভগ্নাংশবোৰ 5/7 2/3 আৰু 1/2 আৰু পূৰ্ণ সংখ্যা কোনবোৰ 0 1 2 3 4 5 ইনফিনিটিলৈকে গতিকে এই পৰিমেয় সংখ্যাবোৰ পূৰ্ণ সংখ্যাৰ ভিতৰত আছে নেকি নাই গতিকে পৰিমেয় সংখ্যাবোৰ পূৰ্ণ সংখ্যা নহয় তো এতিয়া কাৰণবোৰ লিখি লোৱা ইয়াতে প্ৰথমটো কাৰণ কি সত্য কাৰণ স্বাভাৱিক সংখ্যাবোৰ পূৰ্ণ সংখ্যাৰ অন্তৰ্গত আৰু সেকেন্ডটো কি অসত্য কাৰণ ঋণাত্মক সংখ্যাবোৰ
-1 -2 -3 যেনেকৈ অখণ্ড সংখ্যাৰ অন্তৰ্গত পূৰ্ণ সংখ্যাৰ অন্তৰ্গত নহয়। এতিয়া 3 নম্বৰটো হ'ল অসত্য, কাৰণ পূৰ্ণ সংখ্যাবোৰ পৰিমেয় সংখ্যাৰ অন্তৰ্গত, কিন্তু প্ৰতিটো পৰিমেয় সংখ্যা পূৰ্ণ সংখ্যা নহয়। গতিকে ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।